প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা আটা কেকৰ ৰেচিপি এটা লৈ আহিছোঁ। যদিও আটা ব্যৱহাৰ কৰি বনোৱা হয় তথাপিও খাবলৈ কেকটো খুবেই ধুনীয়া হয় আৰু বহুত কোমলো হয়। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। তেনেহ'লে বেছি দেৰি নকৰি আহকচোন আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। কেকটো বনাবৰ বাবে মই এনেধৰণৰ এটা প্ৰেছাৰ কুকাৰ ছেপাৰেটৰ বাতি লৈছোঁ। এইটো 6 ইঞ্চৰ বাতি। আপোনালোকে কেক বনাবলৈ যি বাতি ব্যৱহাৰ কৰে সেইমতে লৈ ল'ব আৰু বাতিটোত প্ৰথমতে মই ৰিফাইন তেল সানি লৈছোঁ চাৰিওফালে। তাৰপিছতে এখন বগা কাগজ পাতি লৈ ইয়াৰ ওপৰতো অলপ তেল সানি লৈছোঁ। আমাৰ কেক টিনটো ৰেডি হৈ গ'ল। এতিয়া আমি কেকৰ বেটাৰটো প্ৰস্তুত কৰি ল'ম। এতিয়া এটা ডাঙৰ শুকান বাতি লৈছোঁ। তাতে ৰুম টেম্পাৰেচাৰ থকা দুটা কণী ভাঙি লৈছোঁ। কেকটো বনাবৰ কাৰণে মই দুটা কণী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে তিনিটাও ল'ব পাৰে বা কণী নিদিয়াকৈও বনাব পাৰে। এগলেছ কেকৰ ৰেচিপিও কেইবাটাও শ্বেয়াৰ কৰি থোৱা আছে, আপোনালোকে সেইসমূহ চাব পাৰে। এতিয়া কণীকেইটা এনেদৰে হুইক্স এডালৰ সহায়েৰে ভালদৰে ফেটি ল'ম। যদি এনেধৰণৰ হুইক্স নাথাকে তেতিয়াহ'লে আপোনালোকে অকণমান ডাঙৰ চামুচ নাইবা হেতা লৈ ল'ব আৰু সেইখনেৰে ধুনীয়াকৈ ফেটি ল'ব। এয়া মই কণ্টিনিউ 1 মিনিটমান ফেটি ল'লোঁ। দেখিছে অলপ ফেন ফেন নিচিনা হৈ গৈছে, এনেধৰণৰ হৈ পৰিব। এতিয়া ইয়াতে আমি চেনি যোগ কৰিম। মেজাৰমেণ্টৰ কাৰণে মই এটা চাহ খোৱা কাপ লৈছোঁ। এয়া চাহ খোৱা কাপৰ জোখেৰে আধা কাপ চেনি দিছোঁ। চেনিখিনি মই গোটা চেনিয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে মিক্সিত মাৰিও ল'ব পাৰে, তেতিয়া বেছি সময় ফেটি থাকিব নালাগে। এতিয়া মই চেনিখিনি খুব ভালদৰে ফেটি ল'ম মিক্স হৈ যোৱালৈকে। আৰু কেকৰ বেটাৰটো ফেটোতে সদায় এইখিনি সময়তে বেছিকৈ ফেটিব, তেতিয়া কেকটো বহুত বেছি কোমল হয়। কাৰণ শুকান সামগ্ৰীখিনি যেতিয়া আমি মিক্স কৰিম তাৰপিছতে আৰু বেছি সময় ফেটি থাকিব নালাগে। এয়া মই 2 মিনিটমানৰ কাৰণে ফেটি ল'লোঁ। চেনিখিনি ধুনীয়াকৈ গলি গৈছে। এতিয়া ইয়াত একেটা কাপেৰে আধা কাপ ৰিফাইন তেল যোগ কৰি দিছোঁ। ৰিফাইন তেলৰ ঠাইত আপোনালোকে গলাই লোৱা বাটাৰো ব্যৱহাৰ কৰিব পাৰে। এতিয়া তেলখিনিও ভালদৰে মিক্স হৈ যোৱালৈকে এনেদৰে ফেটি ল'ম। এয়া চাওক কেইছেকেণ্ডমানৰ কাৰণে মই ফেটি ল'লোঁ। এইখিনি ভালদৰে ফেটা হৈ গ'ল। এতিয়া আমি ইয়াত শুকান সামগ্ৰীখিনি যোগ কৰিম। চেকনি এখন পাতি লৈছোঁ। তাতে একেটা চাহখোৱা কাপৰ জোখেৰে একাপ আটা ব্যৱহাৰ কৰিছোঁ। ইয়াত মই ৰঙা আটা ব্যৱহাৰ কৰিছোঁ, আপোনালোকে বগা আটাও ল'ব পাৰে। সৰু চামুচেৰে এচামুচৰ 4/4 অংশ নিমখ দিছোঁ টেষ্টটো বেলেঞ্চ হ'বৰ কাৰণে। লগতে সৰু চামুচেৰে এচামুচ অৰ্থাৎ 1 টিস্পুন বেকিং পাউডাৰ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে চালি ল'ব। এতিয়া গোটেইখিনি একেটা ডাইৰেকশ্যনতে লাহে লাহে মিলাই ল'ব। এইখিনি সময়ত খুব বেছি জোৰেৰে ফেটিব নালাগে, মাত্ৰ এইখিনি লাহে লাহে মিলাই ল'লেই হ'ব। আৰু যেতিয়া আটাখিনি ধুনীয়াকৈ মিক্স হৈ পৰিব তাতকৈ আৰু ফেটি থাকিবও নালাগে। কেকৰ মিশ্ৰণটো খুব বেছি ডাঠ নাইবা খুব বেছি পাতল কৰিব নালাগিব। এয়া চাওক অলপমান ডাঠ হৈছে, সেইকাৰণে মই প্ৰায় ডাঙৰ চামুচেৰে এচামুচমান পানী যোগ কৰি দিছোঁ। পানীৰ ঠাইত আপোনালোকে গাখীৰো দিব পাৰে, মাত্ৰ ৰুম টেম্পাৰেচাৰত থকা গাখীৰ বা পানীহে ব্যৱহাৰ কৰিব। এয়া গোটেইখিনি এতিয়া ভালদৰে মিহলাই ল'ম। কেকৰ মিশ্ৰণটো যদি বেছি ডাঠ হৈ থাকোঁতে কেকটো বেক কৰে তেতিয়াহ'লে পিছত কেকৰ ওপৰ ভাগটো ফাটি যায়। সেইবাবে ইয়াৰ কনচিষ্টেঞ্চিটো মন কৰিব। এনেধৰণৰ হ'ব লাগে, ওপৰৰ পৰা দি দিলে ৰিবনডালৰ নিচিনাকৈ পৰিব লাগে। ইয়াতকৈ বেছি ডাঠ নাইবা ইয়াতকৈ বেছি পাতল নকৰিব। এইখিনি ভালদৰে মিহলাই লোৱাৰ পিছত লগে লগে আগতে ৰেডি কৰি ৰখা কেক টিনটোত বেটাৰখিনি ঢালি ল'ব। মিশ্ৰণখিনি বাতিটোত ঢালি লোৱাৰ পিছত এনেদৰে 2-3 বাৰমান থপথপাই দিব, তেতিয়া ভিতৰত থকা এয়াৰ বাবলছখিনি ওলাই আহে। ইয়াত মই লৈছোঁ অকণমান টুটি ফুটি আৰু তাতে প্ৰায় আধা চামুচমান আটা এনেদৰে সানি লৈছোঁ। তেতিয়া টুটি ফুটিখিনি ভিতৰলৈ সোমাই নাযায়, ওপৰতে থাকিব। আৰু এতিয়া এনেদৰে ওপৰত দি পেলাই মই সজাই দিছোঁ কেকটো। ইয়াত আপোনালোকে মন পচন্দৰ যিকোনো ড্ৰাই ফ্ৰুটছ দি পেলাইও সজাব পাৰে, নাইবা একো নিদিয়াকৈও কেকটো বনাব পাৰে। কেকৰ মিশ্ৰণটো ফেটি থাকোঁতে মই আনফালে কেৰাহীত ষ্টেণ্ড এডাল পাতি ঢাকন লগাই মিডিয়াম ফ্লেমত 10 মিনিটৰ কাৰণে কেৰাহীখন গৰম কৰি থৈছিলোঁ। আৰু এতিয়া কেৰাহীখন গৰম হৈ আছে আৰু বাতিটো মই সাৱধানে বহুৱাই দিছোঁ। লগে লগে ঢাকনিখন লগাই দিব আৰু গেছৰ ফ্লেমটো একেবাৰে কমাই দিব। এতিয়া কম জুইতে কেকটো বেক হ'বলৈ দিব। এই কেকটো হওঁতে প্ৰায় 45 মিনিটমান সময় লাগে। আপোনালোকে তাৰ আগত বাৰে বাৰে ঢাকনিখন খুলি চাই নাথাকিব, তেতিয়া আকৌ কেকটো ভালদৰে ফুলি নুঠে। এয়া মই সম্পূৰ্ণ 45 মিনিটৰ পিছত ঢাকনিখন খুলি দেখুৱাইছোঁ। দেখিছে কেকটো ধুনীয়াকৈ ফুলি আহিছে আৰু দেখাত সিজিছে যেনেই লাগিছে। তথাপিও মাজত এনেদৰে শলা নাইবা চুৰি এখন সুমুৱাই চাব। যদিহে কেঁচা মিশ্ৰণ লাগি আহিছে তেতিয়াহ'লে গম পাব কেকটো ভালদৰে বেক হোৱা নাই আৰু অকণমান বাকী আছে। তেতিয়া আৰু 5 মিনিটৰ কাৰণে বেক হ'বলৈ দিব। কিন্তু এয়া দেখিছে ধুনীয়াকৈ ক্লিন হৈ ওলাই আহিছে, শলাডালত একো লাগি অহা নাই, মানে আমাৰ কেকটো ধুনীয়াকৈ সিজিলে। এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিলোঁ আৰু কেকটো অলপ ঠাণ্ডা হ'বলৈ দিম। তাৰপিছতে আমি
উলিয়াই ল'ম। এয়া কেকটো ঠাণ্ডা হোৱাৰ পিছত মই বাতিটোৰ পৰা উলিয়াই লৈছোঁ। প্ৰথমতে চুৰিখনে ছাইডটো অকণমান এনেকৈ লুজ কৰি লৈছোঁ, তেতিয়া সহজতে ওলাই আহিব। তাৰপিছতে এনেদৰে প্লেট এখনলৈ উলিয়াই লৈছোঁ। এতিয়া কাগজখিলাও আঁতৰাই লৈছোঁ। দেখিছে কেকটোৰ ৰংটো খুব ধুনীয়া হৈছে। আচলতে ৰঙা আটা ব্যৱহাৰ কৰি বনোৱাৰ কাৰণে খুব ধুনীয়া কালাৰ এটা আহিছে। আপোনালোকে যদি আগতে বনোৱা নাই এনেদৰে এবাৰ বনাই খাই চাবচোন, খাবলৈও বিৰাট ধুনীয়া হয় আৰু ময়দাৰ কেকতকৈ হেল্ডিও হয়। অকণমান ওচৰৰ পৰা দেখুৱাইছোঁ, টেক্সাৰটো দেখিছাগে ধৰিব পাৰিছে কেকটো কিমান কোমল হৈছে আৰু খাবলৈও ভাল হয়। আপোনালোকে যিসকলে এনেদৰে বনাই খোৱা নাই এবাৰ নিশ্চয় বনাই খাই চাব আৰু কেনে পালে কমেণ্ট কৰি জনাব। যদি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব, যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপুনি পাই থাকে। আকৌ লগ পাম নতুন ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ।